কাকুতিৰ ঘৰৰ কেছটোত মই নলগা হলে কাপোৰ কানি খুলি চুলি খুৰাই চুনৰ আগ দি ৰাস্তাত ফুৰালেহেঁতেন। সন্ধ্যাক তুমি কি কৈছিলা? সন্ধ্যা মানে বৌ, মই কি ক'ম, অৱশ্যে অথনি ধেমালিতে চিকুত এটা মাৰিছিলো। কি, তুমি সন্ধ্যাক চিকুটিছিলা? সেইকাৰণে তাই এতিয়া চিঞৰি চিঞৰি কান্দিব লগা হৈছে। বহক, মই আপোনাক এতিয়া এটা হাতৰ সুধিম। আপুনি কিন্তু হাতৰটো উত্তৰ দিব লাগিব, আৰু যদি আপুনি উত্তৰ দিব নোৱাৰে আপুনি কিন্তু বুৰ্বক হ'ব। কি, উত্তৰ দিব নোৱাৰিলে মই বুৰ্বক হ'ম? অঁ, শুনক, টি টি কৈতিয়া কঁকাল টচিয়া হনুমন্ত ভাই মানুহ খেদি খায়। কি বস্তু কওকচোন! কি ক'লা? টি টি কৈতিয়া কঁকাল টচিয়া হনুমন্ত ভাই মানুহ খেদি খায়, কৈ দিয়ক, পিটিককে কৈ দিয়ক। পিটিককে কৈ দিবলৈ অকণমান দিগদাৰ হৈছে ৰবা দেই। মানুহ খেদি খায়, এইটো এইটো বান্দৰ দেখিছা নহয়, কেনেকে পাৰো বান্দৰ। আপুনি কিন্তু এতিয়া বুৰ্বক বনিব দেই। বুৰ্বক মানে মই এতিয়া কি হ'ব পাৰে, এইটো কি হ'ব পাৰে? আপুনি তাৰ মানে বুৰ্বক? এ ৰবা, মই উত্তৰটো দিমতো, অলপমান সময় দিয়া। আচ্ছা, কি আছিল? টি টি কে টিয়া কঁকালটো চিয়া। হ'ব দিয়ক, সময় দিছো, আপুনি চিন্তা কৰক। মই অকণমান অৰ্চনাৰ ওচৰৰ পৰা আহোঁগৈ। বেচেজনীয়ে বৰ দুখ পাইছে, তাই এনেই গালি খালে। আপুনি কিন্তু ক'ব লাগিব। কি হ'ব পাৰে বাৰু, এৰ আগত এতিয়া মই বুৰ্বকহে হ'ব লাগিবনে? তেৰি কি হ'ব পাৰে বাৰু, মাথাটোত নাই নহয়, এতিয়া মনলৈ একো নহাই হ'ল। টি টি টিয়া চি চি। অ, কিহে ব্ৰহ্মণী, ফুমফুৱাই কোনফালে যায়? হেই কাকুতি, ঘৰৰ পৰা আহোঁ ৰ, মুনৰ কইনাটো চাই আহোঁ। অ, মুনৰ কইনা চাই আহোঁ মানে কিয়? জোৰোণত আৰু দৰাৰ লগত যাওঁতে দেখিছিলি দেখোন। হেই, তেতিয়া দেখা পাইছিলো, এই বৰে হোৱাৰ পিছত দেখা নাই নহয়। অ, সেইটোও অৱশ্যে হয়, যাওক যাওক। মই ৰাতিপুৱাই মান ধৰি আহিছোঁ, বৰ ধুনীয়া মান দিছে দেই। অৱশ্যে মাকজনীও ভাল নহয়, তেখেতেই শিকাই পঠাইছে মোলৈ, বুজিছে, একেবাৰে স্পেচিয়েল মান দিছে, একেবাৰে ঘৰত বোৱা গামোচা। মাকেই বোৱা হ'ব, চেনেহৰ বাণীৰে মৰমৰ দীঘেৰে বোৱা গামোচা ধুতি চেলেং চাদৰ চব দিছে। ঐ, মোকো দিব না? আপোনাক দিয়ে নে নাই ক'ব নোৱাৰো, মোৰ কথাটো অলপ বেলেগ দিয়কচোন। মাকৰ ঘৰৰ ফালৰ পৰা দিছে, কম খাদুৰি তিৰোতানে, বুজিছে, একেবাৰে হেঁপাহত দিছে, একেবাৰে ধুনীয়াকে মই সাঁচি থৈ দিছোঁ। এ, মোকো দিব যি খাটাং, তক ধুতি চিলেং দিছি, মোক মেখেলা চাদৰ দিব। আনো ক'বতো নোৱাৰো, আপোনাৰ নামটো বা আকৌ লিষ্টত দিছে নে নাই, মানে কাক কাক মান ধৰিব তাৰ লিষ্ট এখন দৰাৰ ঘৰৰ পৰা আগতেই পঠাই দিয়ে। আপোনাৰ নামটো এতিয়া কাকতীয়নীয়ে দিছে নে নাই বা? হেই, কিয় নিদিব ঐ, বিয়াত মই ইমান কষ্ট কৰি লওঁ, ইমান কাম কৰি লওঁ, মোৰ নামটো কিয় নিদিব? তই আপোন হৈ গেলি, মই পৰ হৈ গেলো। ঠিকেই, যাওক, ক'বতো নোৱাৰি, শেষত হ'লেও আপোনাৰ নামটো ভৰাই দিব পাৰে। অ, মই মানটো লৈ আহোঁ দে, মই যাওঁ। যাওক। তিৰিকা, মা নিজত গোটেই শেষ আৰু, গম পাইছো, মতা মানুহটো হৈ এই সাধাৰণ কথাটোও নাজানো। নাই নাই, এই কলংকৰ দাগ মই সদায় লৈ থাকিব লাগিব, মই গম পাই গৈছো আৰু। কি হলা মুন্না, ঐ ইমান ভাল দিনতো চিন্তিত যেন লাগিছে, কথাটো কি? বৰ ডাঙৰ প্ৰব্লেম এটাত পৰিছো। পৰে পৰে, বিয়া পাতিৰ প্ৰব্লেমত পৰা মই বহুত মানুহ দেখিছো, সেইকাৰণে জ্যেষ্ঠজনৰ সহায় ল'ব লাগে, অভিজ্ঞজনৰ পৰামৰ্শ ল'ব লাগে। সেইটো হয়, কিন্তু তোৰ পৰা জানো আৰু মই কিবা সহায় লাভ কৰিব পাৰিম। মোৰ পৰা? অঁ, তোৰতো মগজ বোলা বস্তুটো নাই, হেৰ ময়ে পৰা নাই, তই আৰু ক'ত কচোন? আজি যদি হাৰি যাওঁ নহয়, এইৰ ওচৰত মোৰ ইম্প্ৰেশ্যনটো একদম বৰবাদ হৈ যাব, বৰ ডাঙৰ কথা হ'ব আৰু। ইহ ৰাম, বৰ ডাঙৰ প্ৰব্লেম চেহ। অ' দা, মোক যদি ক'ব পাৰে কওক, মই যদি পাৰোঁ সহায় কৰি দিম। হাথৰ হাথৰ অ' এৰা হাথৰ,
জীৱনটোৱে কিবা হাতৰ যেন হৈ গৈছে। যিমানেই প্ৰব্লেম ছল্ভ কৰিবলৈ যায় সিমানেই খেলিমেলি হৈ যায়। এই দাৰ্শনিক দাৰ্শনিক কেতিয়াৰ পৰা হলি তই? ইণ্টেবাজি কৰিবলৈ লৈছ যে তই? তই ইণ্টেলেকচুৱেল হলি? আছে, বহুত প্ৰতিভা আছে, খালি এই দীপকক আজিলৈকে কোনেও চিনিয়েই নাপালে। অঁ, এবাৰ মধ্য গুৰমৰালৈ গ'লে গম পাই যাব এই দীপক কি বস্তু। আচ্ছা, এই দীপক নৱমাষ্টৰ আৰু নগা তিনিওটা সকলোৰে বাবে আদৰ্শৰ প্ৰতীক। খালি নৱমাষ্ট অকণমান চিপ চাওঁ, সেইটো এটা বদনাম হ'ব। তোৰে গৰু মৰাৰ ইতিহাসখন মোৰ আগত ৰচনা কৰিব নালাগে। পাৰ যদি সাঁথৰটোৰ উত্তৰটো দি যা। টিটি কৈতিয়া, কঁকালটো চিয়া, হনুমন্ত ভাই মানুহ দিখাই। এই সাঁথৰটো ন? কি কি কৈছে আকৌ এবাৰ কওকচোন। হে তেৰি, শুনি ল, ভালকে শুনি লচোন। টিটি কৈতিয়া, টিটি কৈতিয়া ন বেজি, গোটেইটো ভালকে শুনি লচোন। টিটি কৈতিয়া, কঁকালটো চিয়া, কঁকালটো চিয়া। আমাৰ ৰাজশ্ৰী বাই হয়, মাষ্টৰনী কয়, আমাৰ যোৰহাটৰে, মানে অনুদত কয়। আৰু কোন ৰাজশ্ৰী বা? কি ৰাজশ্ৰী বা? একেবাৰে ক্ষীণ। টিটি কৈতিয়া, কঁকালটো চিয়া। এ হয়, আমাৰ ৰাজশ্ৰী বাই হয়। হে চুপ, কি ফালতু কথা কয়। এ হয়ে আকৌ। হে তেৰি, তোৰ ৰাজশ্ৰী বাইৰ লগত মোৰ মানুহজনী সন্ধ্যাই কেনেকে চিনি পাব কচোন। আচ্ছা, তাৰ পিছৰখিনি তাইৰ লগত মিলে নেকি? যে হনুমন্ত ভাই মানুহ খেদি খাই, বাইৰ লগত মিলে নেকি? হয়তো ৰাজশ্ৰী বা আকৌ হনুমান কেনেকৈ হ'ব? আৰু মানুহ খেদি খোৱাৰতো প্ৰশ্নই উঠিব নোৱাৰে, কি হ'ব পাৰিব? সেয়া মই কোৱা নাছিলো, ময়ে পৰা নাই, ময়ে ইমান চোকা আছিলো, তথাপিতো পৰা নাই। তই হেই কাক যে মানে সুধি আছো নহয়, ডাঙৰ সমস্যা হ'ল আৰু দেই। উত্তৰটো নোলোৱাকে এতিয়া মই ঘৰৰ ভিতৰলৈও যাব নোৱাৰা হ'লো, তে ভিতৰলৈ সোমাবই নোৱাৰো, মানিজত গ'ল আৰু। এৰা, বৰ ডাঙৰ সমস্যা হ'ল। ঐ তই উঠ, উঠ। উঠিলো দা। তেৰি, ঐ তই ক'ত আছিলি? নাম আৰু যা। যাব লাগিব নেকি? হয়, যাবই লাগিব, বৰ বিপদত পৰিছো মানে, আপুনি যাওকচোন। না না, মই যাম, মই গুচি যাম, মই যাম, মই যাম, মই যাম। এই সব মাথা খাবলৈ আহে মানে। তেৰিগা, টিটি কৈতিয়া, কঁকালটো চিয়া, বাহিৰলৈকে যাওঁচোন, কাৰোবাক পাওঁ নেকি চাওঁ। ঐ মন, ক'ত যা? আন্টি, নাই নাই, অকণমান ওলাই যাওঁ। অঁ, মই তন্ত ঘৰতহে আহিছিলো, কইনা পিতো আছে না নাই? ঐ আছে, নাথাকি ক'ত যাব? ঐ মন, তোর কি হৈছে? ঐ নতুনকে বিয়া পাতা মানুহ ফুটি চুটি থাকিব লাগে, তই চোন মন চন মারিহে আছা। ঐ তোর কিবা প্রবলেম হৈছে নেকি? নাই নাই, কিনো প্রবলেম হব না, অলপ কিবা বেলেগ এটা চিন্তা। কি বেলেগ চিন্তা? ঐ তার মানে তোর মানুহজনীয়ে কিবা বেলেগ কথা কৈছে নেকি তোক? ঐ মন, তই সঁচা কথা কবি কিন্তু, বুঝি পাইছা না? আমার এটা ভাগিন আছে, সি বিয়া পাতিছিল, বিয়ার পিছদিনাই বোলে কইনাটোয়ে কুছি, তার বোলে এটা ভাল পোৱা পা আছে, ঘরখনেহে বোলে জোর করে বিয়া পাতি দিছি। তারপর ভাগিনটো কি করছি জানা না? ভাল পোৱা পাতুক মাতি আনি নিজের মাইকীটক বিয়া দি দিছে। সিও বিয়াত যে দিছিল কাপড়খিনি, গহনা সব দি দিছে। ওই তোর এনেকা হয়েছে নাকি? নাই নাই, মোর তেনেকুৱা প্রবলেম একো হোৱা নাই, বেলেগ এটা প্রবলেম। আন্টি, আপনি হাঁথর জানে নাকি? হাঁথর দুয়েটা জানো, পুরা না জানো। এই বড় বেয়া বস্তু, মাথাটোত বহুত কষ্ট দিব লাগে, এটাই মাথা, সিটো বেয়া হলে সব শেষ হৈ যাব নহয়, তাকে মাথাটোত কষ্ট দিনো কি লাভ হব? আছে নেকি জানো? ঐ তোর কি হৈছে? ঐ ঘৰত কাই আছে তো কব নোৱাৰা? নাই আছে, মই আহিবৰ সময়ত চাবলৈ নহল যে। আচ্ছা তই ক'ত যা, যা, মই তোর মাইকীটোৰ পৰাই মান লৈ আহোঁ। মান? হেই, তই সিমখা বুজি নাপা নেকি? তাই মোক কিবা এটা দি সেৱা কৰিব, বুজি পালি? তই এতিয়া যা। আর শুনছুন, তই মিখা চিন্তা নকরবি, নহলে তোর মাথা তো বেয়া হয়ে গেলে তোর মাইকিতে তোক ইরিটো গুছি যাব। হব দিয়ক, আপনি যাওক। ও যা। জি হয় হব, মই আর বুর্বক নাম লব নোৱাৰো নহয়, সলভ করবই লাগিব। ও মা,
নামটো সঁচাকৈ নাই বিদ্যা। হেৰি কৰাচোন, তুমি অকণ যোৱাচোন, মই অকণমান বহোঁ, যোৱাচোন। পেহলি ঝলক কৰে খুবসুৰত আছৰ ইন্দিকা কেশ কালা চাইকেল অগৰবত্তি আৰু এয়াৰটেল পোষ্টপেড প্ৰমিস। ৰুমতো নাইচোন, মুণ্ডাৰ লগত ওলাই গ'ল নেকি? কি কৰিছা তুমি বিচনাৰ তলত? ৰবা, বিচনাৰ তলখন চাইছো, সোমাই থাকিব পাৰিম নে নাই? সোমাই থাকিব পাৰি নে নাই? কোন সোমাই থাকিব? কেতিয়াবা ময়ো সোমাই থাকিম আৰু কেতিয়াবা এখেতো সোমাই থাকিব। বিচনাৰ তলত সোমাই থাকিব মানে এইটো ৰুম সৰু হৈছে নেকি? এ নহয় অ, কেতিয়াবা যদি আমাৰ এখেতৰ খং উঠে তেতিয়া মই বিচনাৰ তলত পিটিককে সোমাই থাকিব পাৰিম। মোৰ লগৰ এজনীয়ে কৈছে নহয়, যদি তাইৰ মানুহটোৱে কেতিয়াবা বেছি উৎপাত কৰে মানে বেছি মদ খাই আহে তেতিয়া বিচনাৰ তলত সোমোৱাই থয়। আৰু ময়ো কেতিয়াবা আমাৰ এখেতে যদি উৎপাত কৰে ময়ো বিচনাৰ তলত সোমোৱাই থ'ব পাৰিম। অ, এখেতে আকৌ মদ খায় নেকি? মই আকৌ মদ খোৱা মানুহ বৰ বেয়া পাওঁ জানা, ইমান বেয়া গোন্ধায়, কি কৰে কি নকৰে একো ঠিক নাই নহয়। মই কিহৰ কাৰণে আহিছিলোঁ পাহৰি গ'লো নহয়। অঁ, মাহীয়ে মাতিছে। মাহী মানে মোৰ মাহী নেকি? নহয় অ, তোমাৰ শাহুৱেৰৰ কথা কৈছোঁ, মোৰ মাহী নহয় জানো, কোনোবা আলহী আহিছে। বিচনাৰ তলখন অকণমান চাফা কৰিব লাগিব জানানে, অকণমান ওখ হোৱা হ'লে ভাল আছিল, পিটিককৈ সোমাই থাকিব পাৰিলোঁ হ'লে তেতিয়া। হ'ব, পিটিককৈ পিছত সোমাবা, এতিয়া আলহী আহিছে নহয়, পিটিককৈ চাহ কাপ বাকাকৈ, মইতো সদায় বাকী থাকোঁ, আহা। জোৰোণ আৰু দৰাৰ লগত গৈ আপুনি যিহে হুলস্থুল কৰিছিল, আপুনি যে চিঞৰিছিল আমাৰ তাৰ মানুহবোৰে বৰ খং কৰিছিল, আৰু আপুনি যে সকলোকে তই তই বুলি যে কৈছিল সেইকাৰণে আমাৰ মানুহবোৰে আপোনাক দেখিবই নোৱাৰে। আমাৰ পেহী এজনীয়েতো আপোনাৰ লগত কাজিয়া কৰিবলৈকে লৈছিল, কৈছিল এই যক্ষিণীজনীক বোলে। অ ৰমণি, কেতিয়া আহিলে আপুনি হয়নে? হেই ৰ, অলপ আগতে পালং ৰ, ৰচ ৰ, মোৰ কথা বোলে ইয়াৰ ঘৰত কিবা ওলাইছি, মই বোলে মিছা মিছা এটা পাৰিছ, মোক বোলে তাত মাৰিব খুজিছি। মাৰিব খোজা নাই নহয়, কাজিয়া কৰিবহে বিচাৰিছিল, আমাৰ মা বৰমাহঁতে ৰখালে বুলিহে, নহলে কি হলহেঁতেন নাজানো আৰু, ক'লে বোলে হাজাৰ হলেও আলহী। নহয় নহয় ব্ৰহ্মণি, কৈছে চাগে কাৰোবাৰ কথা, তাই কইনা হৈ আছে তাই কেনেকে জানিব, এই বাদ দিয়ক সেইবোৰ, বাদ দিয়ক। নহয় নহয় শুনা, হেৰি কৰা, তুমি যোৱাচোন চাহ একাপ বাকা আৰু অৰ্চনাক ক'বা লৈ আহিব। মই কিন্তু চাহ খাব অহা নাই দেই, মই মান ল'বাহে আহিছং, এনেও মোৰ চাহ খোৱাত ইমান ইণ্টাৰেষ্ট নাই। মান, তুমি যোৱা অৰ্চনাক ক'বা, অৰ্চনা দেখাই দিব আৰু তাইৰ হাততে চাহখিনি পঠিয়াই দিবা, যোৱা যোৱা যোৱা। ঐ, তোৰ বোৱাৰীৰ মুখখন মস্ত চলেচোন, কথা ক'ব পালি নৰখি। তাকেহে বুজিছেনে, ভালেই হৈছে বুজিছে নাই, মোৰ সুন্দলাই পাত পাৰি বহি থকা এজনী পোৱা হ'লে বেয়াহে লাগিলহেঁতেন, সেইকাৰণে ভালেই পাইছোঁ বুজিছে। অ, মই কি ভাবিছিলোঁ জানে, মই বোলো আপোনালোকৰ ঘৰলৈ লৈ যাম ফুৰাবলৈ আৰু তাতে ঘৰে ঘৰে নি মই সেৱাও কৰাম, তেনেকৈ ভাবিছিলোঁ। বৰাইটো ইয়াতে লৈছি? নহয়, মানে বৰাৰ কথাটো কি হ'ল জানে, বৰাণী ঘৰত নাই যে, সেইকাৰণে নিয়মটো ইয়াতে কৰি পেলালোঁ আৰু। মা, উমা উমা, কি হ'ল আকৌ? হেৰি হ'ল নহয়, মান ধৰা লিষ্টত এখেতৰ নামটো নাই, মানে আপুনি যিখন আমাৰ ঘৰলৈ দিছিল। ৱাই, কেলৈ নাথাকিব, আছে। নাই নহয়, হেৰি
আপোনাৰ নামটো ব্ৰহ্মণী নহয় জানো? ওমা লিষ্টত নামটো সঁচাকেই নাই। ওই কেলে নাথাকিব, মই নিজে লিখি দিছো। মোৰ মিছা কথা কম নেকি মা? হ'ব দে, মোৰ নাম নাই যদি নাই আৰু মই এতিয়া যাওঁ। হ'ব দে আইচাওঁ। ওমা নামটো সঁচাকৈ নাই, বিদ্যা। হেৰি কৰাচোন, তুমি অকণমান যোৱাচোন, মই অকণমান বহোঁ, যোৱাচোন। এই টি টি কৈ টিয়া, কঁকালটো চিয়া, হনুমন্ত ভাই মানুহ খেদি খায়। এতিয়া এইটোৰ যদি উত্তৰ দিব নোৱাৰোঁ, মই বোলে বুৰ্বক হ'ম। এইডাল এনি টাইম মানে খালি ফোনতে থাকিব, ইয়াৰ নিচিনা প্ৰেমিক দেখা নাই দেই। এইটো মোন নহয়নে? চাওঁ এইফালে আছোন। হেই এডাল ৰাখ, তহঁত ইয়াতে বহি আছ, চাওঁ লৈ ফাল যা। কিবা চিন্তাত থকা যেন লাগিছে, আমাক নেদেখাকে পাৰ হৈ গলি। অ এতিয়ানো আমাক কেনেকে দেখা পাব? এতিয়া কেৱল তুমি আৰু মই। কি যে কথাবোৰ কওঁ নহয়। নাই মই বেলেগ কিবা চিন্তা তাত গৈ আছিলোঁ আৰু। বেলেগ? অ এতিয়াতো বেলেগ চিন্তাই কৰিবি। এই নহয় অ, বৰ সমস্যা তাত পৰিছোঁ। সমস্যা? কেনেকুৱা ধৰণৰ সমস্যা? আৰে বিয়া নাপাতিলোঁ কি হ'ল, সমস্যা সমাধান কৰিব পাৰোঁ নহয়। তাকে, বিয়া পাতিয়ে লাজ পাইছোঁ। লাজ? তো কাৰ আগত লাজ পালি? কাৰ আগত আৰু হ'ব, এই সন্ধ্যাৰ আগত। অ তাৰমানে কথা সেইটো। এই এই ই বৰবাদ, এই প্ৰথম দিনাখনে লাজ পালে যেতিয়া, ই চিৰজীৱন তলতীয়া হৈ থাকিব লাগিব। বৰবাদ মানে বৰবাদেই। তহঁতে মানে অকল থাতলামি কৰ, সমাধান কিন্তু মোক কোনেও নিদিয়। তই এইবোৰ কিয় চিন্তা কৰিছ? আমি আছোতো, কোৱা না ভাই। আরে এইবোৰ কথা মানুহৰ আগত শিকাব নোৱাই নহয়, প্ৰবলেমটো কি হৈছে ক। আরে ভাই কৈ দে, কৈ দে লাজ কিয় কৰিছ ভাই। আরে কৈ দে না ভাই, লাজ কিয় কৰিছ কৈ দে না। এই ৰাণা, তহঁতে বৰ ফাটলামি কৰ। এই কি হৈছে ক না ক। মানে কথা হল, তাই মই বিশ্বনাথ। বিশ্বনাথ? তাৰপিছত এই ৰণা বৰ কিবা কৰি থাকো, কচোন ক ক। অসভ্যহত, বিশ্বনাথ বুলি কওঁতে তহঁতে কি ভাবিলি ন? বিশ্বনাথ বহি কথা পাতি আছিলোঁ, তেতিয়াই তাই মোক সুধিলে কি সাঁথৰ সাঁথৰ টেঙালে এইডালে। এই টি টি কৈ টিয়া, কঁকালটো চিয়া, হনুমন্ত ভাই মানুহ খেদি খায়। এতিয়া এইটোৰ যদি উত্তৰ দিব নোৱাৰোঁ, মই বোলে বুৰ্বক হ'ম। সাঁতৰ ন পাৰিবিনে? এক মিনিট ৰচোন, মই নেটত চাই লওঁ। ঐ তই পাৰিবি নেকি? এই ৰ, আগতে আইতাই কোৱা মনত পেলাই লওঁ ৰ। তই? তাইক এবাৰ সুধি লওঁ ৰ, ৰ ৰ ফোনটো লগাই আছোঁ। ঐ কিবা ওলাইছে নেকি? সর্বজন আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিবৰণ ভাড়াঘৰ আগবঢ়ালে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, হকিন্ছ, অপায়ে 25 ৰুপিস কা টুথব্ৰাছ মুফ্ত, 65 ৰুপিস কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ, ডাইনাসোর পহলি ঝলক কৰে খুবসুৰত আছৰ, ইণ্ডিকা কেশ কালা চাইকেল অগৰবত্তি আৰু এয়াৰটেল পোষ্টপেড প্ৰমিছ।